নমস্কাৰ। আচলতে কৰোণাৰ কাৰণে আপোনালোকে জানে বিভিন্ন সমস্যাৰ মাজতে আমাৰ পৰম্পৰাগত বিয়া অনুষ্ঠানবিলাকো ৰৈ গৈছিল। খুব ভাল খবৰ, আমাৰ কৰোণাৰ এই সময়ছোৱাত আমাৰ মুকুতাদাৰ ছোৱালী ঠিক হৈছে। মুকুতাদাৰ বিয়া বেহাৰবাৰীত আপোনালোকে দেখিবলৈ পাব। অৱশেষত মুকুতাদাই বিয়াত বহিলে, খুব ধুমধামেৰে হৈছে খালি বিয়াখন। সব ৰৈ আছে, বিয়া খাবলৈ সকলো আহিব আৰু সকলোকে নিমন্ত্ৰণ জনালোঁ। কি খুৱাব পাৰোঁ নাজানো আৰু, দায়িত্ব মই লৈছোঁ। মাটিখিনি এতিয়া গোটেই খৰচা মই লৈছোঁ আৰু, গতিকে কি খুৱাব পাৰোঁ মই নাজানো। খুব ভাল লাগি আছে, ঘৰখনলৈ নতুন বোৱাৰী আহিব, আশীৰ্বাদ কৰিব তাক যাতে দাম্পত্য জীৱন সুখৰ হয়। মোৰ ঘৰখনো এৰে পেট পোহাই চুলিকেইডাল চুলিয়ে নাই গজিব গজিব ন কইনা চুমা পৰখত চুলি গজি উঠিব দিয়া চুলিয়ে নাই ফণি মাৰি আছে। মোহনৰ ককায়েক মাহালীখনতো এক্সট্ৰাকে ল'ব লাগিব দেই। কমলে ইয়াৰ পিন্ধি বিয়ালে যাবি, কুৰ্তা চুৰ্তা লগাই লাগিব, দিবদা কুৰ্তা তোলে সেইটো আন্নাত থোৱা নিচিনা লাগিব হয়নে। এয়া আমাৰ সমাদা, মাজতে বিয়া হৈ গৈছে গম পায় নহয়, কেনেকুৱা বিয়া অনুভৱ এতিয়া দাম্পত্য জীৱন একেবাৰে মজা। অঁ, বাকীটো সংসাৰ ঠিকে চলি আছে, একদম ঠিকে চলি আছে। আমাৰ বেহাৰবাৰীয়ে তেখেতক উদ্ধাৰ কৰিলে, মই যাব নোৱাৰিলোঁ খালি চিনেমা শ্বুটিঙৰ কাৰণে। আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ, এইবিলাক দীঘল হ'লে ব'ৰ লাগে। তে আশীৰ্বাদ কৰিবা আমাৰ ল'ৰাটো সংসাৰ ভাল হওক, এজনৰো আমাৰ মুকুতাদাৰ লগতে চুলিকেইটা লোৱা হওক। থেংক ইউ, লাভ ইউ অল, বাই বাই।